Namaskar, Media 18 Studio at Hospital Goswami. Congress Neta Rana Goswami Biruthe Gusar Dibo BJP Mohila Morsai. Dispute Hanat Gusar Toribo BJP Mohila Morsai. Mohila Kloy Apomanjonok Montebo Korisil Rana Goswami. BJP Netriye Porapurhore Hohoba Korebuli Korisil Apomanjonok Montebo. Are Montebo Pisote Congress Neta Rana Goswami Biruthe Gusar Dibolo Hazu Hose BJP Mohila Morsai. Dispute Hanat Gusar Toribo BJP Mohila Morsai. Mohila Kloy Apomanjonok Montebo Korisil Rana Goswami. BJP Netriye পরাপুরুখরে সহবাস করে বলি করেছিল অপমানজনক মন্তব্য এগড়া কি রেসপন্সিবল বিজেপি বিধায়কে কইছিলে যে আমার বিজেপি আজি তারিখত নিজর সামি থকা সত্ত্বেও বিজেপি নেত্রীয়ে পুনৰ অন্য পুরুখৰ লগত সহবাস করে এজন বিজেপি বিধায়কে কৈ থৈ গৈছিল আৰু সেইটো এটা অসমৰ আখাৰ টিভি চেনেলত নিউজ ওলাইছে সেইটোলে ঘূৰি যাবনে নাযায় দ্বিতীয় কথা যে এটা টিভি চেনেলত ওলাইছিল যে বিজেপিৰ আইটি সেলক বিজেপি যুৱতী কৰ্মী সুৰক্ষিত নহয় সেই অভিযোগ এজন প্ৰাক্তন সভাপদেখৰ সভাপতিৰ সন্মুখত দাঙি ধৰিছে সেই যে যুৱতী আইটি চেলত সুৰক্ষিত হয় বিজেপিত বিজেপি বিধায়কে জ্যেষ্ঠ বিধায়কে কৈছিলে যে নিজৰ স্বামী থকা সত্ত্বেও বিজেপিৰ নেত্ৰীয়ে বেলেগৰ লগত সহবাস কৰে এইটো তথ্য হওক আমাৰ কথা নহয় দেই টিভি চেনেলৰ ওলোৱা কথা কিহে কৈ আছে এটা টিভি চেনেলত কি ওলাইছিল যে বন্ধুৰ পৰিবাৰক অস্থিল প্ৰস্তাৱ দিয়াৰ কাৰণে এজন বিজেপি কাউন্সিলৰক চেণ্ডেলে কোবালে সেইটো চেণ্ডেলত ওলাইছে প্ৰসংগ টিভি চেনেলৰ আধৰি অৰ্থাৎ টিভি চেনেলত এনেদৰে বাতৰি প্ৰচাৰ হোৱাৰ কথা কৈ কংগ্ৰেছ নেতা ৰাণা গোস্বামীয়ে এনেদৰে বিজেপিৰ মহিলাসকলৰ বিৰুদ্ধে কেতবোৰ মন্তব্য আগবঢ়াইছিল যি মন্তব্য ইতিমধ্যে অপমানজনক বুলি মন্তব্য আগবঢ়াইছে ভাৰতীয় জনতা পাৰ্টীৰ নেত্ৰীসকলে বিজেপিৰ নেত্ৰীয়ে ইতিমধ্যে পৰাপুৰুষৰে সহবাস কৰে বুলি তেওঁ মন্তব্য কৰিছিল সেই মন্তব্যৰ আধাৰতেই এতিয়া কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ সাজু হৈছে বিজেপি মহিলা মৰ্চা দিছপুৰ থানাত গোচৰ তৰিব বিজেপি মহিলা মৰ্চাই মহিলাক লৈ অপমানজনক মন্তব্য কৰিছিল ৰাণা গোস্বামীয়ে বিজেপিৰ নেত্ৰীয়ে পৰাপুৰুষৰে সহবাস কৰে বুলি কৰিছিল অপমানজনক মন্তব্য আৰু সেই মন্তব্যৰ পিছতেই এতিয়া এনেদৰে খৰব হৈ পৰিছে বিজেপি মহিলা মৰ্চা তাৰপিছতেই দিছপুৰ থানাত গোচৰ ৰুজু কৰিবলৈ সাজু হৈছে বিজেপি মহিলা মৰ্চা মই জনাইছোঁ বিগত কিছুদিন ধৰি কংগ্ৰেছৰ কেতবোৰ বিষয়াৰ কৰ্মকাণ্ডই হওক বা যেনেধৰণৰ বিতৰ্কৰ সূত্ৰপাত ঘটা পৰিলক্ষিত হৈছে তাক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা আৰম্ভ হৈছে কিছুদিন পূৰ্বে অংকিতা দত্তক বহিষ্কাৰ কৰাক লৈ চৰ্চা লাভ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ ভিতৰ চৰাত আৰু লগতে দেখিবলৈ পোৱা গৈছে যে শিৱসাগৰত ৰাণা গোস্বামীৰ এই মন্তব্যৰ পিছত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে য'ত গোচৰ ৰুজু কৰিবলৈ এতিয়া সাজু হৈছে বিজেপি মহিলা মৰ্চা কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে এনেদৰে সৰব হৈ পৰিছে এতিয়া মহিলা মৰ্চা আৰু এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক ৰাজু বৰাৰ সৈতে আমি সংযুক্ত হৈছোঁ ৰাজু ইতিমধ্যে ৰাণা গোস্বামীৰ বিৰুদ্ধে সৰব হৈ পৰিছে বিজেপি মহিলা মৰ্চা গোচৰ ৰুজু কৰিবলৈ সাজু হৈছে মহিলা মৰ্চা ৰাজু হয় যিহেতু শিৱসাগৰত সেই মন্তব্য অপমানসূচক মন্তব্য কৰিছিল ৰাণা গোস্বামী আৰু যোৰহাটৰ প্ৰাক্তন বিধায়ক তথা কংগ্ৰেছৰ বৰ্তমানৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে শিৱসাগৰত কৰা মন্তব্যটোৰ প্ৰতিক্ৰিয়াস্বৰূপে বিজেপি মহিলা মৰ্চাই আজি এক গোচৰ ৰুজু কৰিব আমি এই মুহূৰ্তত দিছপুৰ যি সদৰ থানা আছে দিছপুৰ সদৰ থানাত আমি উপস্থিত আছোঁ আৰু দিছপুৰ সদৰ থানাত 12:30 বজাৰ লগে লগে মহিলা মৰ্চাৰ যিসকল নেত্ৰী আছে তেওঁলোক আহি ইয়াত উপস্থিত হৈ তেওঁলোকে গোচৰটো ৰুজু কৰি কংগ্ৰেছৰ যিগৰাকী কাৰ্যকৰী সভাপতিগৰাকীয়ে সাংবাদিকৰ আগত কালিৰ দিনটোত মন্তব্য কৰিছিল যে বিজেপিৰ মহিলা মৰ্চা বুলি ঠিক কোৱা নাছিল যে বিজেপিত থকা মহিলাসকলে বিবাহ হোৱাৰ পিছতো পৰপুৰুষৰ সৈতে সহবাস কৰে এনেধৰণৰ এক মন্তব্য যি মন্তব্যক লৈ সোচ্চাৰ হৈছে এতিয়া ৰাজ্যিক বিজেপি আৰু ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চাই গোচৰ তৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু গোচৰ তৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি সংবাদ মাধ্যমলৈ তেওঁলোকে এটা বাৰ্তা
হয়েছে যে 12:30 বজাত বিজেপি মহিলা মোর্চা রাজ্যিক মহিলা মোর্চায় রানা গোস্বামীর বিরুদ্ধে এক গোচর তরিব গতিকে স্বাভাবিকতে এই গোটেই বিষয়টো যদি চোৱা যায় তেনহলে কংগ্রেসৰ শেহতীয়াকে কংগ্রেস চৰ্চাত আছে বিভিন্ন সময়ত যে অঙ্কিতা দত্তৰ যিটো গোচর শ্রীনিবাস বিবিৰ বিরুদ্ধে তেওঁ যিটো নির্যাতনৰ গোচর তেওঁ দিছিল দিশপুৰ থানাতে সেই গোচর অঙ্কিতা দত্ত দিছিল যুবনেত্রীগৰাকীয়ে দিছিল আৰু যুবনেত্রীগৰাকীক বহিষ্কার করা হল ছয় বছৰৰ বাবে বহিষ্কার করা হয়েছে যুবনেত্রী অঙ্কিতা দত্তক আৰু অঙ্কিতা দত্তৰ এই গোটেই কথাটোৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়ছোৱাতে বিজেপিৰ মহিলা মৰ্চাই আজি সেই গোচৰটোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাণা গোস্বামীৰ বিৰুদ্ধে আমি অকণমান ভিতৰলৈ যাবলৈ চেষ্টা কৰিম যে ৰাজ্যিক বিজেপিৰ যদি কাৰ্যকৰ্তাসকল উপস্থিত হৈছে আমি দুই এগৰাকীক দেখিছিলোঁ যদিও নেতৃস্থানীয় যিসকল পূৰবী ৰয় বা আঙুলতা ডেকা আমি তেওঁলোকক অৱশ্যে প্ৰত্যক্ষ কৰা নাই তেওঁলোক ইতিমধ্যেই দুই এগৰাকী আহি ইতিমধ্যে উপস্থিত হৈছে কিন্তু যিসকল নেত্ৰী আছে বিশেষকৈ আঙুৰলতা ডেকা ৰাজ্যিক বিজেপিৰ যিগৰাকী মহিলা মৰ্চাৰ সভানেত্ৰীগৰাকী ইয়াত আহি উপস্থিত হোৱা নাই পূৰবী ৰয় যিগৰাকী সাধাৰণ সম্পাদিকাগৰাকীও এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই হয়তো তেওঁলোকে 12:30 ঠিক আগে আগে আহি ইয়াত উপস্থিত হ'ব ৰশ্মিতা আৰু উপস্থিত হৈ তেওঁলোকে এই গোচৰটো তৰিব বিজেপিক যদি চোৱা যায় তেনেহ'লে গোটেই অংকিতা দত্তৰ প্ৰসংগটোতো যদি আমি চাওঁ তেনেহ'লে অংকিতা দত্তই গোটেই কথাটো কৈছিল যে কংগ্ৰেছৰ যিগৰাকী ৰাষ্ট্ৰীয় সভাপতি যুৱ মৰ্চাৰ যুৱ কংগ্ৰেছৰ যিগৰাকী ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভিয়ে তেওঁক বিভিন্ন সময়ত নিৰ্যাতন চলাইছিল তেওঁ কথাৰে নিৰ্যাতন চলাইছে আৰু কেতিয়াবা শাৰীৰিকভাৱেও নিৰ্যাতন চলোৱাৰ কথা অংকিতা দত্তই উত্থাপন কৰিছিল আৰু অংকিতা দত্তৰ যি নিৰ্যাতনৰ যিটো প্ৰসংগ সেই নিৰ্যাতনৰ প্ৰসংগটোক লৈ দিশপুৰ থানাতো তেওঁ গোচৰ ৰুজু কৰিলে আৰু এই প্ৰসংগটোত বিজেপিয়ে মাত মাতিছে আৰু বিজেপিৰ বিভিন্ন নেতাই এটা কথা কৈছে যে এগৰাকী মহিলা হিচাপে আৰু অসমৰ জীয়ৰী হিচাপে অংকিতা দত্তৰ লগত বিজেপি থিয় দিব গতিকে বিজেপি থিয় হোৱাৰ যিটো প্ৰসংগ এই প্ৰসংগটোৰ তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে ৰাণা গোস্বামীয়ে কালিৰ দিনটোত যে বিজেপিৰ ভিতৰচৰাটো যদি তেনেকুৱা কথা আছে বিজেপিৰ ভিতৰত তেনেধৰণৰ নিৰ্যাতনৰ কথা থাকিলে কিয় মুখ্যমন্ত্ৰীগৰাকী বা বিজেপিৰ নেতাসকল সৰব নহয় এই প্ৰশ্নটো বিজেপিলৈ উত্থাপন কৰিবলৈ যাওঁতে মুখ্যমন্ত্ৰীলৈ উত্থাপন কৰিবলৈ যাওঁতে গোটেই ভুলটো ৰাণা গোস্বামীয়ে সেই মুহূৰ্তত কৰি পেলাইছিল আৰু ৰাণা গোস্বামীয়ে সমগ্ৰ বিজেপিত থকা যিসকল মহিলা বিশেষকৈ বিবাহিত যিসকল মহিলা সেই বিবাহিত মহিলাসকলক লক্ষ্য কৰি যিটো মন্তব্য কৰিলে সেই মন্তব্যটো যথেষ্ট অপমানসূচক মন্তব্য আৰু এই অপমানসূচক মন্তব্যৰ বিৰোধিতাৰে আজি বিজেপিৰ ৰাজ্যিক যি মহিলা মৰ্চা আছে ৰাজ্যিক মহিলা মৰ্চাই 12:30 বজাত ৰাণা গোস্বামী অৰ্থাৎ যোৰহাটৰ যিগৰাকী প্ৰাক্তন বিধায়ক তথা বৰ্তমানৰ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিৰ বিৰুদ্ধে গোচৰ তৰিব আৰু ইয়াৰ পিছতে এটা কথা স্পষ্ট হৈ পৰিব যে আচলতে কংগ্ৰেছক ক'ৰবাত নহয় ক'ৰবাত বিজেপিয়ে আইনী মেৰপাছত তেওঁলোকে সোমোৱাইছে ক'ৰবাত কংগ্ৰেছৰ নেত্ৰী অংকিতা দত্তই তেনেধৰণৰ নিৰ্যাতনৰ কথা কৈছে য'ত কংগ্ৰেছৰ ভিতৰচৰাত মহিলা সুৰক্ষিত নহয় বুলি কৈছে জুৰি শৰ্মা বৰদলৈ যিগৰাকী কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰিছিলে জুৰি শৰ্মা বৰদলৈ এই প্ৰসংগতে কৈছিল যে বিজেপিত কংগ্ৰেছত এটা কুকুৰ ৰাহুল গান্ধীৰ যিটো কুকুৰ আছে ৰাহুল গান্ধীৰ কুকুৰটোৰ মৰ্যাদা বেছি তাতকৈ মহিলাৰ মৰ্যাদা কংগ্ৰেছত কম গতিকে এনেধৰণৰ প্ৰসংগ চলি থকাৰ মাজতে ৰাণা গোস্বামীয়ে কালিৰ দিনটোত শিৱসাগৰত যিটো মন্তব্য কৰিলে উদ্ভট মন্তব্য সেই উদ্ভট মন্তব্যৰ বিৰুদ্ধে ৰাজ্যিক বিজেপিৰ যি মহিলা মৰ্চা আছে মহিলা মৰ্চাই আজি গোচৰ তৰিব আঙুৰলতা ডেকা এতিয়ালৈকে ইয়াত আহি উপস্থিত হোৱা নাই বা পূৰবী ৰয় যিগৰাকী ৰাজ্যিক বিজেপি মহিলা মৰ্চাৰ সাধাৰণ সম্পাদিকা তেওঁ এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই হয়তো 12:30 বজাৰ ঠিক আগে আগে উপস্থিত হয় ৰশ্মিতা তেওঁলোকে ৰাণা গোস্বামী যোৰহাটৰ যিগৰাকী প্ৰাক্তন বিধায়ক তথা কংগ্ৰেছৰ বৰ্তমানৰ কাৰ্যকৰী সভাপতি তেওঁৰ বিৰুদ্ধে গোচৰ তৰিব নিশ্চয়কৈ ৰাজুপুৰৰ বিগত সময়ছোৱা দেখিবলৈ পোৱা গৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বিভিন্ন ধৰণৰ খাম খেয়ালি বা বিতৰ্ক দেখিবলৈ পোৱা গৈছে য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে অংকিতা দত্তক বহিষ্কাৰ বা ৰাণা গোস্বামীৰ এই মন্তব্য কিছুদিনৰ পিছতে জিতেন্দ্ৰ সিং আহিব সাংগঠনিক ভেটি খুৰি হওক কৰিবলৈ গতিকে এনেধৰণৰ যি বিতৰ্কৰ কুচকাৱা চলি আছে বা য'ত দেখিবলৈ পোৱা গৈছে যে মহিলাসকলক তাত সুৰক্ষিত নহয় বুলি অভিযোগ আনিছে অংকিতা দত্ত সমান্তৰালভাৱে আইনীৰ মেয়াৰ পিছত এতিয়া কংগ্ৰেছ সোমাই পৰিছে যি কথা আপুনি ব্যক্ত কৰিছে গতিকে এইসমূহ যদি দৃষ্টিগোচৰ কৰা যায় গতিকে আগন্তুক দিনত কংগ্ৰেছ দলটোৰ আচলতে ৰাজনৈতিক প্ৰেক্ষাপটত কেনেধৰণৰ এইসমূহ ঘটনাই কেনে প্ৰভাৱ পেলাব পাৰে বা কি কি তাত কেনেধৰণৰ গতি হ'ব পাৰে এই দলটোৰ কি লক্ষ্য কৰে আপুনি
স্যার রশ্মিতা কথাত বটা পায় কথাত কটাও যায় গতিকে এই এই যেটো মন্তব্য রানা গোস্বামীর মন্তব্যটো রানা গোস্বামীর মন্তব্যটোয়ে কোরবাত তেও খোলঠেকত পেলাব বিচাৰিছিলে বিজেপি কিন্তু বিজেপি খোলঠেকত পেলাবলে যাওঁতে কোরবাত আইনি মেৰ পেছত সোমাই পৰিব নেকি রানা গোস্বামী সেইটো এটা আটাইতকৈ ডাঙৰ প্ৰশ্ন কাৰণ রানা গোস্বামীয়ে যেটো মন্তব্য কৰিলে যে বিজেপিৰ যিসকল মহিলা বিশেষকৈ বিবাহিত মহিলাসকলক টার্গেট কৰি যেটো কথা কলে যে মহিলাসকলে বিবাহিত মহিলাসকলে পৰপুৰুষৰ সৈতে সহবাস কৰে এইটো কিন্তু স্বাভাৱিকতে কোনো লোকেই এই কথাটোক গ্ৰহণ কৰিব নোৱাৰিব আৰু বিশেষকৈ বিজেপিত যিসকল মহিলা আছে তেওঁলোকে প্ৰত্যেকৰে গাত লাগিবই গতিকে গাত লগা স্বাভাৱিক কথা এটা গতিকে তেওঁলোকে এই গোটেই বিষয়টোক লৈ যেতিয়া আইনৰ কাষ চাপিবলৈ তেওঁলোক গৈছে আহিছে তেওঁলোকে দিশপুৰ যি থানা আছে দিশপুৰ থানাত তেওঁলোকে 12:30 বজাত তেওঁলোকে গোচৰটো তৰিব আৰু গোচৰটো তৰাৰ লগে লগে এই গোটেই প্ৰসংগটো ক'ৰবাত নহয় ক'ৰবাত আপুনি কোৱাৰ ধৰণে যে জিতেন্দ্ৰ সিং আহি আছে জিতেন্দ্ৰ সিং আহি সাংগঠনিক ভেটি তেওঁলোকৰ সুদৃঢ় কৰিবলৈ গৈছে এই এই কথাবোৰত ক'ৰবাত ব্যস্ত হৈ থাকিবলৈ লাগিব নেকি রাহুল গান্ধী এতিয়া ধরক আপনি যদি চাই তেনেহলে রাহুল গান্ধীর সাংসদ পদ খারিজ হওয়ার পিছত আইনি মেয়ের পিছত রাহুল গান্ধী সোমাই আছে আইনি মেয়ের পিছত সোমাই থাকার ক্ষেত্রে তেও আন কাম তেওঁলোকে বাদ দি এতিয়া একমাত্র নিজকে কেনে ধরনের এই দোষর পৰা মুক্ত হব পারি তার বাবে তেওঁলোকে ব্যস্ত হয়ে থাকিব লাগিব আপনি শ্রীনিবাস বিভির কথা কব পারে যে শ্রীনিবাস বিভিকো আপনি চাব পারে যে আহি থাকা সময়ছোৱাত বা কর্ণাটকের এতিয়া নির্বাচন আছে কর্ণাটকের নির্বাচন থাকার সময়তো শ্রীনিবাস বিভিও কিন্তু এতিয়া ব্যস্ত হবলগীয়া হয়েছে তেওঁক দিশপুর থানার গুৱাহাটী মহানগর পুলিশে গৈ তেওঁৰ ঘৰৰ সন্মুখত যিহেতু নটি চাৰি থৈ আহিছে হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে গতিকে তেওঁলোকে এই আইনী মেৰ পেছত সোমাই গোটেই তেওঁলোকে যি ৰণকৌশল দলীয় যি সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ কাম এইবোৰক বাদ দি নিজক মুক্ত কৰাৰ বাবে তেওঁলোক লাগি থাকিব লাগিব আৰু রানা গোস্বামীৰ ক্ষেত্ৰতো হয়তো তেনে এক কথাই হ'ব রানা গোস্বামী আহি থকা সময়ছোৱাত নিজকে মুক্ত কৰিবৰ বাবে হয়তো লাগি থাকিবলগীয়া হ'ব পাৰে গতিকে 12:30 বজালৈ আমি অপেক্ষা কৰিব লাগিব ৰশ্মিতা তেওঁলোক যেতিয়া আহি পাব ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চা তেওঁলোকৰ আমি ভাষ্য সংগ্ৰহ কৰিম আৰু ভাষ্য সংগ্ৰহ কৰাৰ পিছত এই কথাটো স্পষ্ট হ'ব কি ধাৰা সন্নিৱিষ্ট হয় সেই কথা কাৰণ আইনী গোটেই প্ৰক্ৰিয়া গতিকে আইনী প্ৰক্ৰিয়াত কেনেধৰণৰ গোচৰ তেওঁলোকে ধাৰাত তেওঁলোকৰ যিখন এজাহাৰ হ'ব কিমান শক্তিশালী এজাহাৰ তেওঁলোকে দিয়ে সেই সকলোবোৰ কথা নিশ্চয়কৈ আহি থকা সময়ছোৱাতহে ক'ব পৰা যাব ধন্যবাদ আপোনালৈ জনাইছোঁ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে বিজেপি মহিলা মৰ্চা আৰু প্ৰায় আৰু 15 মিনিটৰ পিছতে 12:30 বজাত দিশপুৰ থানাত গোচৰ ৰুজু কৰিবলৈ তাত উপস্থিত হ'ব বিজেপি মহিলা মৰ্চা মহিলাক লৈ যি ধৰণৰ অপমানসূচক মন্তব্য তেওঁ শিৱসাগৰত আগবঢ়াইছিল সেই অপমানসূচক মন্তব্যক লৈ আজি ৰাণা গোস্বামীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিবলৈ সাজু হৈছে বিজেপি মহিলা মৰ্চা খবৰ হিচাপ মিডিয়া টিনৰ লৈছোঁ এটি বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল